প্রতিভা হাজরিকা আপনালোক সকলোকে স্বাগতম জানাই এইবার দিশপুর এমএলএ হোস্টেলৰ এটা খবৰ দিবলৈ বিচাৰিছো কিয়নো দিশপুর এমএলএ হোস্টেলত এনে ধৰণৰ এতিয়া নিখা হলে গছকটা দৃশ্য দেখিবলৈ পোৱা যায় এগৰাকী বিধায়ক মৃণাল হৈকিয়া যিগৰাকী বিধায়কে এতিয়া নিজেই টুইটাৰত এই বিষয়টো দৃষ্টিগোচৰ কৰাইছে 30 ছেকেণ্ডৰ এটা ভিডিঅ' দিছে আৰু সেই ভিডিঅ' দি তেওঁ এতিয়া সেই এমএলএ হোস্টেলৰ গছকটা প্ৰসংগটো সকলোৰে মাজলৈ লৈ আহিছে জি এমএলএ হোস্টেলৰ গছৰ পৰা মাত্ৰ এটা আম খোৱাৰ বাবে এগৰাকী লোক জেললৈ যাবলগীয়া হৈছিল আৰু সেই এমএলএ হোস্টেলত এনে ধৰণৰ বন ধ্বংসযজ্ঞ চলিছে হেয়া এনে ধৰণৰ মৃণাল শইকীয়াই পোহৰলৈ অনাৰ পাছতেই এতিয়া ৰাজ্যজুৰি ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে প্ৰথমে ফুল গ্ৰাফিক্সত সেই খবৰ আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিছো নিখাৰ অন্ধকাৰত দিশপুৰ এমএলএ হোস্টেলত বন ধ্বংসযজ্ঞ জনাই গৈছো সেই অতিকৈ গুৰুত্বপূৰ্ণ খবৰ আন্ধাৰৰ সুযোগ লৈ কাটি পেলোৱা হৈছে গছসমূহ বিজেপি বিধায়ক মৃণাল শইকীয়াই টুইট কৰিলে বিশেষ ভিডিঅ পাৰ্ক নিৰ্মাণৰ বাবে কাটি পেলোৱা হৈছে প্ৰকাণ্ড প্ৰকাণ্ড গছসমূহ বন ধ্বংসযজ্ঞক লৈ প্ৰশ্ন কৰিলে বিজেপি বিধায়কগৰাকীয়ে জনাই গৈছো সেই অতিকৈ গুৰুত্বপূৰ্ণ খবৰ ভিজুৱেলছ দেখুৱাবলৈ চেষ্টা কৰিম বা মৃণাল শইকীয়াৰ সেই বিশেষ টুইটটো দেখুৱাবলৈ চেষ্টা কৰিম তাৰ সমান্তৰালভাৱে পি চি আৰ টীমে যোগাযোগ কৰিবলৈ চেষ্টা কৰিব ৰঞ্জনৰ সৈতে ৰঞ্জন মই আপোনাৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম সমগ্ৰ বিষয়টো বিধায়ক মৃণাল শইকীয়াই যেনেধৰণৰ পোহৰলৈ আনিছে যিখন এম এল এ হোষ্টেলত এটা সময়ত দেখিবলৈ পোৱা গৈছিল গছৰ পৰা আৰ্মছ খোৱাৰ বাবে এগৰাকী লোক জেললৈ যাবলগীয়া হৈছিল আৰু সেই এম এল এ হোষ্টেলতেই এতিয়া দেখিবলৈ পোৱা গৈছে বন ধ্বংসযজ্ঞ দিনত সকলোৱে দেখে বাবে নিশা এতিয়া আন্ধাৰৰ সুযোগ লৈ বন ধ্বংসযজ্ঞ কৰা দেখিবলৈ পোৱা গৈছে এম এল এ হোষ্টেলৰ ভিতৰত পাৰ্ক নিৰ্মাণৰ নামত ৰঞ্জন আপোনাৰ ওচৰলৈ গৈছো ৰঞ্জন হয় চাওক যোৱাকালি নিশা যি আচলতে বিধায়ক আৱাসত গছ কটাক লৈ আচলতে চৰ্চাত আহিছিল বিষয়টো আৰু ইয়াৰ পিছতে আচলতে বিধায়কসকলে খুব বুজাৰিছে আৰু মোৰ সৈতে উপস্থিত আছে মৃণাল শইকীয়া ডাঙৰীয়া আৰু আপোনাৰ পৰা জানিব বিচাৰিম আপুনি গছ কটা যি গছ কাটিলে যোৱাকালি নিশা যি গছ কাটিলে আপোনাৰ গছ কাটি যি উদ্যান বনোৱাৰ কথা আছিলে বা তাত কিবা আচলতে পাৰ্ক বনোৱাৰ কথা আছিলে আপুনি কি ক'ব কেতিয়া আচলতে সমগ্ৰ ঘটনাটো কি বুলি ভাবে আপুনি চাওক গোটেই ঘটনাটো মই বিশেষ নাজানো মই 10:30 বজাত ৰাতি আহাৰ গ্ৰহণ কৰি মই ৰাস্তাত খোজকাঢ়িবলৈ গৈছিলোঁ তেতিয়া দেখিলোঁ যে কেইজনমান মানুহে মেচিন লগাই গছ কাটি আছে তেওঁলোকক মই সুধিলোঁ যে কিয় গছ কাটিছা ৰাতি তেওঁলোকে ক'লে যে দিনত বৰষুণ আছিল কাৰণে ৰাতি কাটিছোঁ মই ক'লোঁ যে আজিতো দিনত বৰষুণ হোৱা নাই তে কোনে কাটিবলৈ দিছে ক'লে যে কিবা সিং উপাধিধাৰী মানুহ এজনৰ নাম ক'লে কোনে গছবিলাক দেখুৱাই দিছে যে এইকেইজোপাই কাটিবলৈ বোলে তেওঁৱে দেখাই দিছে কিবা মানে কিহৰ কাৰণে বোলে ইয়াত কিবা পাৰ্ক বনাব সেইটোৱে গছ কাটিলে মই বেয়া পাওঁ সেইকাৰণে আচলতে তেওঁলোকক সুধিবলৈ গ'লোঁ আৰু লগে লগে মই টুইটো কৰিলোঁ কাৰণ কেনেকুৱা তেওঁলোকে পাৰ্মিশ্যন লৈ আহিছে নে অহাই নাই কাৰণ আন্ধাৰ মন্ধাৰ 10:30 সেইখিনি লাইটো নাই সেইকাৰণে মই ভিডিঅ' এটা কৰি পেলাই সেইটো টুইট কৰিছিলোঁ আপুনি কি ভাবে এই গছ কটাক লৈ বা গুৱাহাটী মহানগৰীত প্ৰায় গছ কটা হয় গছ কটাটো চাব লাগে যদি অতি গছ গাল নাকাটিলেই নহয় যেতিয়া কটাটো বেলেগ কথা কিন্তু তাক ৰক্ষা কৰিবলৈ আমি চেষ্টা কৰিব লাগে তাৰপাছতে কাটিব লাগে তাত আচলতে বিধায়ক আৱাস বা পাৰ্ক বনোৱা কথা আছিলে আপোনালোকে হয়তো ভালকৈ জানে পাৰ্ক বনাই আৱাস বনাই গছবিলাক ৰক্ষা কৰি পেলাই সকলো ডেভেলপমেণ্টৰ কাম কৰিবলৈ চেষ্টা কৰিব লাগে পুৱাৰ ভাগত কেতিয়া লৈ যোৱা হৈছিলে গছ নিশাৰ ভাগত যেতিয়া কাটিছিলে তেতিয়া আপুনি আছিলে পুৱা মই যেতিয়া আকৌ 5:30 বজাত গৈছোঁ দেখিছোঁ গছবিলাক সৰু ট্ৰাক এখনত নি আছে নি পেলাই এতিয়া নাইকিয়া হ'ল আগতে পূৰ্বে আপুনি গম পাইছিল নেকি এই গছ কাটিব বুলি নাজানো নাজানো মই খোজকাঢ়িবলৈ ওলাই যাওঁতে মই দেখি শব্দ শুনি পেলাই গম পালোঁ যিহেতু আপুনি বিজেপি বিধায়ক হয় বা ইয়াৰ আগতে আপুনি জানিব লাগিছিলে বা চৰকাৰখনে জনাব লাগিছিলে বিধায়কসকলক সেইটো প্ৰয়োজন নাই কাৰণ কি যি গছ এডাল কাটিবলৈ চবকে জনাই ল'ব বা কোনেনো কাটিবলৈ দিছিল সেইটো এতিয়ালৈকে ওলোৱা নাই সেইকাৰণে চব কথা চবকে জনাই পেলাইতো নকৰে এয়া আছিল আচলতে মৃণাল শইকীয়া ডাঙৰীয়াৰ আচলতে ভাষ্য আৰু যিসকল বিধায়ক আৱাসত গছ কটাক লৈ বিশেষ চৰ্চাৰ আছিল বিষয়টো আৰু গছসমূহ প্ৰায় যোৱাকালি নিশা আচলতে এই গছ আৰু এনেধৰণৰ এতিয়া বিশেষকৈ দেখিবলৈ পোৱা গৈছে বিধায়ক আৱাসত
গছ কটাক লৈ এতিয়া সর্বত্রে চর্চা হৈ পৰা দেখিবলৈ পোৱা গৈছে। বিশেষকৈ বিধায়ক মৃণাল শইকীয়াৰ সেই টুইট এতিয়া সর্বত্রে চর্চা লাভ কৰা দেখিবলৈ পোৱা গৈছে, কিয়নো দিনৰ ভাগত নহয় নিশাৰ আন্ধাৰত এতিয়া লুকাই চুৰ কৰি গছ কাটিছে এমএলএ হোষ্টেলত, বন ধ্বংসযজ্ঞ চলিছে এতিয়া এমএলএ হোষ্টেলত। দিনত নহয়, দিনত সকলোকে দেখুৱাই বন ধ্বংসযজ্ঞ চলা নাই, নিশা আন্ধাৰৰ সুযোগ লৈ লুকাই চুৰ কৰি বন ধ্বংসযজ্ঞ চলা দেখিবলৈ পোৱা গৈছে এমএলএ হোষ্টেলত, আৰু সেয়া টুইট কৰিলে বিধায়ক মৃণাল শইকীয়াই।